হাই ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে। আজি এটা পুনৰ ফুড ৰেচিপি লৈ আহিছোঁ বহুত দিনৰ মূৰত, আৰু তাৰ নাম হৈছে চকলেট কেক, যিটো শিশুসকলৰ কাৰণে অতি প্ৰিয়। আৰু ৰিজনটো হৈছে কাইলৈ আমাৰ মোৰ ভাইটিৰ জন্মদিন। চ' সুন্দৰপুখুৰীলৈ আহিলোঁ, তাৰ ব্লগ মই অলৰেডি আপলোড কৰিছোঁ, আপোনালোকে চাবলৈ পাইছে নে জানো। যদি চোৱা নাই চাই ল'ব প্লিজ। কাইলৈ ভাইটিৰ বাৰ্থডে আছে, চ' আজি ৰাতিয়ে গোটেইখিনি যোগাৰ কৰি লৈছোঁ। আমি কেনেকৈ বনাইছোঁ, কি কথা গোটেইখিনি দেখাম বুলি ভিডিঅ'টো বনাইছোঁ। চ' আপোনালোকে এতিয়া তেনেহ'লে প্ৰথম ৰেচিপিটো চাওক, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। চকলেট কেক বনাবলৈ প্ৰথমতে লাগিব চেনি 2 কাপ মই এনেকৈ মিক্সাৰ গ্ৰাইণ্ডাৰত সুমুৱাই লৈছোঁ আৰু ভালদৰে মিহি হোৱালৈ ফেটি লৈছোঁ। এয়া ধুনীয়াকৈ মিহি হৈ গৈছে। তাৰপাছত লাগিব আমাক ময়দা মই 3 কাপ লৈছোঁ। আপোনালোকে নিজৰ পৰিমাণ অনুসৰি ল'ব পাৰে, কিন্তু ময়দাখিনি এনেকৈ চালনীত চাকি ভালদৰে গুড়ি হোৱালৈ এনেকৈ মই কৰাৰ দৰে কৰি পিনে কৰাটো বহুত বেছি প্ৰয়োজন। তাৰপিছত এই চেনিখিনিও এনেকৈ চালনীত চালি ল'ব লাগে, যাতে ভালদৰে গুড়ি হৈ যায়, নহ'লে কেকটো বেয়া হয় খাবলৈ। তাৰপাছত এই কণী মই লৈছোঁ 3টা, আপোনালোকে যেটা লৈ ল'ব পাৰে। কণীৰ স্মেলটো আমি ভাল নাপাওঁ, সেইকাৰণে কমকৈ দিওঁ কণীখিনি এনেকৈ ধুনীয়াকৈ ফেটি ল'ম। তাৰ লগতে কণীখিনিৰ লগত ৰিফাইন তেল 4 চামুচ দিব লাগিব। মই এইটো কেকৰ কাৰণে 4 চামুচ দিছোঁ, অকণমান বেছি হ'লেও কথা নাই, কিন্তু তেলটো কম হোৱাটোৱে স্বাস্থ্যৰ কাৰণে ভাল। এয়া কণী আৰু তেলৰ মিক্সাৰটো ফেটা হৈ গৈছে। লগত লাগিব কোকো পাউডাৰ। মই এইটো কোকো পাউডাৰ ব্যৱহাৰ কৰোঁ, যাৰ দাম 65 ৰুপিজ। এয়া দেখিছেনে, এইটো মই খুবেই ভাল পাওঁ কোকো পাউডাৰটো। মোৰ অলপমান শেষ হৈ গৈছে, মোৰ ইমানখিনিয়ে ওলালে, এইখিনিকে দি দিম। অলপমান কম্প্ৰমাইজ কৰিছোঁ, কোকো পাউডাৰ ইয়াতকৈ অকণমান বেছি হোৱাটো ভাল, ইমানখিনি পৰিমাণৰ ময়দা আৰু চেনিৰ কাৰণে। ভালদৰে মিক্স কৰি এই মিক্সাৰ জাৰত থকা এই মিক্সাৰখিনি ভৰাই দিম তাতে। তাৰপিছত মই কৰাৰ ধৰণেৰে ধুনীয়াকৈ ফেটি ল'ব লাগিব। কিন্তু ফেটোতে এটা কথা, আপোনালোকে ভাবিছে চাগে বেকিং ছ'ডা আৰু বেকিং পাউডাৰ কেতিয়া দিম। সেইটো একেবাৰে পাছত দিম, সম্পূৰ্ণ ফেটি শেষ হোৱাৰ পিছত লাহেকৈ সেইখিনি মিক্সাৰটোত যদি বেকিং ছ'ডা আৰু বেকিং পাউডাৰ আগেই দি দিওঁ, তেতিয়াহ'লে অকণমান তিতা হৈ যোৱাৰ চান্স থাকে, মই আগত প্ৰমাণ পাইছোঁ। কিন্তু প্ৰথমতে আমি এনেকৈ ফেটি ল'ব লাগিব। যিমান বেছি ফেটে সিমানেই কেকটো ছফ্ট হয়। আৰু অকণমান যদি ডাঠ হৈ থাকে, গাখীৰ দি দিব পাৰে আপোনালোকে, বা অকল গাখীৰেও বনাব পাৰে কণী নিদি, যিটো এগলেছ কেক হ'ব। কিন্তু কণী দিলে কেকটো অলপ বেছিকৈ ফুলে। এয়া ফাইনেলি মোৰ এইখিনি ফেটা হৈ গৈছে। তাৰ পাছত আমি দিম বেকিং ছ'ডা, একেবাৰে আধা চামুচতকৈ বহুত কম দিম। বেকিং ছ'ডাটো বেছি দিব নালাগে। বেকিং পাউডাৰ 1 চামুচ দিছোঁ ডাঙৰ চামুচেৰে। তাৰ পৰা এইখিনি ধুনীয়াকৈ মিক্স কৰি দিম। অলপমান ফেটিলে হৈ যাব, এইখিনি মিক্স হ'বলৈহে বাকী আছে, বাকীটো ফেটা হৈয়ে গৈছে। খুব বেছি ফেটিব নালাগে, এইখিনি মুঠতে মিক্স হৈ গ'লে হৈ গ'ল। এয়া প্ৰায় হ'বলৈ ধৰিছেই। তাৰ পাছত এনেকুৱা এটা বৰ্তন লাগিব, যিটো গাঁৱত মানুহে ভাত বনাবলৈ ব্যৱহাৰ কৰে, এলুমিনিয়ামৰ। আৰু এলুমিনিয়ামৰ পাত্ৰটো খুব বেছি প্ৰয়োজন কেকৰ কাৰণে, নহ'লে কেকটো জ্বলি যোৱাৰ চান্স থাকে। পাত্ৰটো ভালদৰে তেল দি তেলীয়া কৰি ল'ব লাগিব। তাৰপাছত ইয়াৰ সমান জোখত এখন কাগজ কাটি তাৰ ওপৰতো তেল দি দিব লাগিব, ইয়াত মই কৰাৰ ধৰণেৰে কৰি। তাৰপাছত এই মিক্সাৰখিনি ভৰাই দিম ধুনীয়াকৈ। তাৰপাছত মিক্সাৰখিনিৰ ভিতৰত যাতে এয়াৰ সোমাই নাথাকে, এনেকৈ টেপ কৰি দিব লাগিব। এয়া গেছ জ্বলাই ল'লোঁ। তাৰপিছত ফাইনেলি এখন ওপৰত টাৱা দিলোঁ। প্ৰথম টাৱাৰ ওপৰতহে আমি বৰ্তনটো দিম, নহ'লে জ্বলি যোৱাৰ চান্স থাকে। এনেকৈ কেকটো বহুত ধুনীয়া হয় তলত যদি আমি টাৱা এখন দি লওঁ। আপোনালোকে নিজে বনাই চাবচোন। এনেকৈ বৰ্তনটো দি ল'লোঁ। তাৰপিছত 20 মিনিটৰ পিছত খুলি চাইছোঁ, এয়া দেখিছেনে। কিন্তু জুইৰ ফ্লেমটো কমাবলৈ নাপাহৰিব, অকণমান 5 মিনিটমান জুই দি তাৰপিছত ফ্লেমটো কমাই দিব লাগে। সম্পূৰ্ণ 45 মিনিটৰ পিছত এয়া আমি চেক কৰিবৰ কাৰণে এখন চুৰি লৈছোঁ, কিন্তু যিকোনো মাৰি এডাল ল'লেই হ'ব। জানি আপোনালোকে কেক কেনেকৈ চেক কৰে, সম্পূৰ্ণ চুৰিখন ভৰাই দিব লাগিব। তাৰপিছত যদি চুৰি বা মাৰিডালত একো লাগি নাহে, তেনেহ'লে গম পাব যে কেকটো ৰেডি হৈ গৈছে। এয়া হৈ গৈছে আমাৰ কেক। সম্পূৰ্ণ ঠাণ্ডা হোৱাৰ পিছত সেই বৰ্তনটোৰ পৰা উলিয়াব লাগিব। উলিয়াবৰ কাৰণে চাইডে সেই একেখন চুৰিয়ে এনেকৈ চাইডে কাটি লৈছোঁ। তাৰ পাছত এনেকৈ উলিয়াই দিম।
এয়া কেকটো ধুনীয়াকৈ ওলাই গ'ল। এইটো ফাইনেল লুকটো দেখিছেনে কিমান ধুনীয়া সফ্ট বনিছে। এনেকৈ ওপৰৰ কাগজখন যেতিয়া এৰুৱাই দিয়া হয় অকণো লাগি নধৰে, তাৰ পৰাই গম পায় কেকটো কিমান ধুনীয়া হৈছে। আমি প্ৰয়োজন হ'লে এনেকৈ অকণমান কোলা লেয়াৰ এটা যদি পৰে সেইখিনি চুৰিয়ে ধুনীয়াকৈ কাটি দিব লাগে। এয়া চাওক কেনেকৈ সফ্ট বনিছে, ইমান দেখিলে খাওঁ খাওঁ লগাকৈ ইমান ধুনীয়াকৈ বনিছে। এতিয়া হৈছে কেকটো সজোৱাৰ সময়। আমি উইপিং কৰিবৰ কাৰণে ক্ৰীমৰ সময় নাপালোঁ, তাৰ কাৰণে আমি বাটাৰ লৈছোঁ, চেনি লৈছোঁ অকণমান সজাই দিবৰ কাৰণে কেকটো ধুনীয়া দেখিবৰ কাৰণে। কেকটোতো এনেও টেষ্টি হৈছেই, কিন্তু ওপৰৰ ক্ৰীম বনিবৰ কাৰণে টাইমেই নহ'লগৈ। এনেকৈ ধুনীয়াকৈ ফেটি ল'ব লাগিব বাটাৰ চেনি মিক্স কৰি। এইটোৱেও বহুত ধুনীয়া মানে ক্ৰীমৰ ৰূপ লয় এটা। এয়া দেখিছেনে বহুত দেৰি কিন্তু ফেটি থাকিব লাগিব। তাৰপিছত ক্ৰীম দিয়াৰ নিচিনাকৈ এটা পলিথিনত কাপৰ ভিতৰত ভৰাই দিব লাগিব। তাৰপিছত চুকটো কাটি পিনে আমি ধুনীয়াকৈ সজাব পাৰোঁ কেকটো। ভিডিঅ'টো চাই থকা বেছি সংখ্যক মানুহে মই জানো যে কেক বনাব সকলোৱে জানে, কিন্তু যিসকলে নাজানে আৰু এইটো প্ৰচেছতো যে কেক বনালে কিমান মানে ভাল লাগে খাবলৈ সেইটোৱে কৈছোঁ। আপোনালোকে এইটো এটা পেৰেণ্টিং চেনেল হয়, শিশু সম্পৰ্কীয় বিভিন্ন ভিডিঅ' মই এই চেনেলটোৰ জৰিয়তে শ্বেয়াৰ কৰোঁ আৰু সৰু ল'ৰা ছোৱালীক খুৱাব পৰা কিছুমান ৰেচিপিও মাজে মাজে শ্বেয়াৰ কৰোঁ। আজি ভাবিলোঁ এনেকুৱা এটা ৰেচিপিয়েই বনাইছোঁ যেতিয়া শ্বেয়াৰ কৰা যাওক আপোনালোকৰ লগত। আশা কৰিছোঁ ভাল পাইছে আৰু মই পাৰ্চনেল ব্লগসমূহ এই চেনেলটোৰ জৰিয়তে শ্বেয়াৰ কৰি থাকোঁ। আপোনালোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, নটিফিকেশ্যনৰ বেলটো টিপি অল কৰি দিব, লাইক এটাও কৰি দিব, কমেণ্ট কৰিব, যিমানখিনি আছে চব কৰি দিব। নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ আহিম, গতিকে আজিলৈ আহিছোঁ, বাই বাই।